বিনা অয়েলত গাহৰি মাংস বনাব লৈছো। এতে অলপ নিমখ দি দিছো আৰু এখিনি ধুনিয়া ৰঙচুৱা হৈ গ'ল। আৰু ইয়াতে মই দুটা বেগেনা কাটি ললো আৰু বেগেনা কেটা মই এনেদৰে ইয়াতে দি দিছো। আজি মই অলপ বেলেগ ষ্টাইলত খাম। এতিয়া ঢাকনটো লগাই অলপ ভিজিব দিওঁ। মই কি অৰ্ডাৰ কৰিছিলোঁ জানো? অঁ হেৰি, এটা ৰেগ এখন অৰ্ডাৰ কৰিছিলোঁ। সেই হাতৰ লোৱাটো নি মোৰ। কি কৰিছা তুমি? এইটো কি আনিলোঁ মই? বস্তু এটা আনিছোঁ, কিবা এটা আনিছোঁ। আজি তোমাৰ স্কুল বন্ধ ন? টিউশ্যনো বন্ধ। আৰু তুমি এইটো কি খেলি আছা? ট্ৰলি বেগটোৰ এনেকৈ গাড়ী বনাই থৈছা যে, বক্সটো ৰাখি দিছোঁ এইটো। আৰু এফালে মোৰ মাংস কিমানমান ভিজিছেগৈ। অ' ৰঙচুৱা হৈ গ'ল পূৰা ধুনীয়াকৈ। আৰু বেগেনা বেগেনা ধুনীয়াকৈ সিজিছে দেই। তেল ইমানেই ওলাইছে ভগৱান, ইমান তেল খালে সেইকাৰণে সঁচাকৈ দেই ফেট স্কুপ হয় বাৰু। গাহৰি মাংসত যে সঁচাকৈ বহুত তেল থাকে দেই। মই বেছিভাগ বইল কৰি পানী পেলাই খাওঁ। বইল কৰি পেলাই পানীটো পেলাওঁ, তাৰপিছতহে বনাই খাওঁ। আজি মই বইল কৰা নাই, সেইকাৰণে এনেকৈ শুকানে শুকানে তেলখিনি ওলাই ল'ব দিছোঁ। আৰু ইয়াতে এতিয়া মই লাইশাকখিনি দি দিম। এইখিনি লাইশাক দি দিছোঁ, লাইশাক অলপ বেছিকৈ দি দিছোঁ। আৰু এতিয়া ইয়াতে মই দি দিছোঁ বিলাহী এটা কাটি পেলাই, আৰু লগতে পিঁয়াজ, আৰু এইখিনি ভোট জলকীয়া কাটি ল'লোঁ সৰুকৈ, আৰু অলপ নিমখ এড কৰি দিছোঁ। এইখিনি বাৰু টেষ্টি হ'ব নিচিনা লাগিছেনে? এনেকৈ সিজি ল'ব দিওঁ ঢাকনটো লগাই। ৱাও, ইমান ধুনীয়া লাগিছে দেই, দেখিবলৈ খাবলৈ বহুত টেষ্ট হ'ব চাগে। আৰু ভোট জলকীয়াখিনি আৰু এয়াৰেডি মোৰ গাহৰিৰ লগত বইল, লাইশাক দিয়া, বেগেনা দিয়া, সেইটোৱে ক'ব পাৰি আৰু। কি কয় আপোনালোকে কমেণ্টত জনাবচোন, এইটো ৰেচিপিটোৰ নাম কি কয়? মইতো গাহৰি বইল বুলি ক'ব নোৱাৰে, তেল যিমান ওলাইছে এতিয়া ভাজিও ক'ব নোৱাৰি। গাহৰি মাংসৰ তৰকাৰীয়ে ক'ব লাগিব আৰু, হয়নে?